আমি ক্লাস এইটর চ্যাপ্টার নম্বর থ্রি বহুভুজর পরিচয় আর বহুভুজ ইয়ার বিষয়ে আলোচনা করিম। লেটস সি দ্য ইন্ট্রোডাকশন অফ এ পলিগন। বহুভুজ কি ইয়ার বিষয়ে আমি জানিম। তার আগতে আমি জানিম যে ইয়ার সংজ্ঞা, বহুভুজর সংজ্ঞা কেনেদরে দিয়া হয়। ইয়ার সংজ্ঞা হল তিনিটা বা তাতোকৈ বেছি বাহুৱে আগুৰা বন্ধ চিত্ৰবোৰক বহুভুজ বোলে। অৰ্থাৎ এটা বন্ধ চিত্ৰ তিনিটা বাহুৱে আগুৰা বন্ধ চিত্ৰ বা তাতোকৈ বেছি হ'ব পাৰে, চাৰিটা বাহু হ'ব পাৰে বা তাতোকৈ বেছি বাহু হ'ব পাৰে। আৰু চিত্ৰবোৰৰ প্ৰতিটো বাহু একেখন সমতলত থকা হ'ব লাগিব। এই চিত্ৰবোৰক আমি বহুভুজ বুলি ক'ব পাৰোঁ। ইয়াত বাহুৰ সংখ্যা তিনিটা, চাৰিটা, পাঁচটা বা তাতোকৈ বেছি হ'ব পাৰে, মোৰ দেন হাণ্ড্ৰেডছ। ছ' এই সকলোবোৰ চিত্ৰকে একোটা বহুভুজ বুলি কোৱা হয়। এতিয়া আমি জানিম সুষম বহুভুজ আৰু অসুষম বহুভুজৰ বিষয়ে। সুষম বহুভুজ এইবিলাক কোৱা হয় যদি বহুভুজ এটাৰ প্ৰতিটো বাহু ইকুৱেল হয়। ধৰি লোৱা হ'ল এই ত্ৰিভুজটোৰ প্ৰতিটো বাহু সমান হৈ আছে, অৰ্থাৎ ইয়াৰ তিনিওটা বাহু আমাৰ ইকুৱেল লেন্থৰ হ'ব লাগিব, তেতিয়া এই বহুভুজটোক আমাৰ একোটা সুষম বহুভুজ বুলি কোৱা হয়। আৰু একেদৰে অসুষম বহুভুজ হ'ব যদি ইয়াৰ ছাইডবিলাক ইকুৱেল নহয়। ইয়াত এইটো এটা বহুভুজ বুলি ক'ব পাৰি, কিন্তু ইয়াৰ ছাইডবিলাক ইকুৱেল নহয়। ইয়াৰ প্ৰতিটো ছাইড মানে বাহুবিলাক ইকুৱেল হ'ব, ইকুৱেল নহয়, যাৰ কাৰণে এইটো এটা অসুষম বহুভুজ বুলি কোৱা হয়। ইয়াত আৰু এক ধৰণৰ বহুভুজ আমি ডিছকাছ কৰিব পাৰোঁ, উত্তল আৰু অৱতল বহুভুজ। উত্তল প্ৰথমে আমি জানিছোঁ যে উত্তল বহুভুজ কাক বোলা হয়। ইয়াত যিকোনো এটা আমি বহুভুজ আঁকিছোঁ, এইটো চাৰিটা বাহুৱে আগুৰা এই বহুভুজটোক আমি চতুৰ্ভুজ বুলি কোৱা হয়। আৰু এই বহুভুজটো আমাৰ উত্তল বহুভুজ ইয়াকে বোলে যদি ইয়াৰ ভিতৰৰ যিকেইটা এংগল, যদি এই কোণকেইটাৰ মান যদি 180তকৈ সৰু হয়, 180তকৈ যদি সৰু হয়, যেনে ইয়াত এইটো 90 ডিগ্ৰী হ'ব বুলি যদি ধৰোঁ, ইয়াত 180তকৈ এই 90 ডিগ্ৰীটো আমাৰ সৰু কোণ। অৰ্থাৎ আমি ক'ব পাৰিম যে যিবিলাকৰ আৰু ইয়াৰ ভিতৰত থকা কোণবিলাকক অন্তঃকোণ বুলি কয়। যিবিলাক বহুভুজৰ অন্তঃকোণবিলাক 180 ডিগ্ৰীতকৈ সৰু হয় এই বহুভুজবিলাকক উত্তল বহুভুজ বুলি কয়। একেদৰে আমি জানিব পাৰোঁ যে অৱতল বহুভুজ কেনেকুৱা হ'ব পাৰে। যদি কোনো এটা বহুভুজৰ যিকোনো এটা কোণ, বহুভুজ এটাৰ যদি যিকোনো অন্তকোণ এটা চে এই কোণটো 220 ডিগ্ৰী কোণ, যদি বহুভুজৰ অন্তকোণ এটা 180তকৈ ডাঙৰ হয়, তেতিয়াহ'লে এই বহুভুজটোক আমি অৱতল বহুভুজ বুলি কোৱা হ'ব। আমি বহুভুজৰ সংজ্ঞাটো লওঁতে আমি ইয়াত এটা শব্দ ব্যৱহাৰ কৰিছোঁ, বন্ধ চিত্ৰ। এই বন্ধ চিত্ৰ আৰু ইয়াৰ বিপৰীতে আন এবিধ থাকে খোলা চিত্ৰ। বন্ধ চিত্ৰ বা খোলা চিত্ৰ কাক কয় আমি এই বিষয়ে কিছু আলোচনা কৰি লওঁ। বন্ধ চিত্ৰ বা খোলা চিত্ৰ, যদি কোনো এটা চিত্ৰ বা একেখন সমতলত থকা চিত্ৰ এটা যদি
ইয়ার প্রতিটো বাহুয়ে এই ক্ষেত্রখন যদি আগুৰি থাকে অর্থাৎ ইয়াত প্রতিটো বাহুয়ে এই ক্ষেত্রখন আগুৰি আছে যার কারণে এই চিত্রটোক এটা বন্ধ চিত্র বুলি কোৱা হয় আৰু যদি এই চিত্রটো আমাৰ এইদৰে আকো ইয়াত এটা সাইড কি হৈছে এটা সম্পূৰ্ণ সাইড ইয়াৰ খোলা হৈ আছে গতি এই চিত্রবিলাকক এই চিত্রবোৰক আমি খোলা চিত্র বুলি কোৱা যাব গতি তোমালোকে নিশ্চয় বুজিলা বন্ধ চিত্র আৰু খোলা চিত্র কাক বোলে বহুভুজ হ'বৰ কাৰণে আমাৰ প্ৰতিটো চিত্র বন্ধ চিত্র হ'ব লাগিব খোলা চিত্রবিলাকক আমি বহুভুজ আখ্যা দিব নোৱাৰিম বহুভুজবোৰক আমি ইয়াৰ বাহুৰ সংখ্যাৰ ভিত্তিত ইয়াৰ প্ৰকাৰ কিছুমান আমি আলোচনা কৰিব পাৰোঁ আৰু বিভিন্ন প্ৰকাৰত আমি ভাগ কৰিব পাৰোঁ সো বহুভুজৰ যদি বাহু তিনিটা বাহু থাকে মিনিমাম তিনিটা বাহু থাকিলেও এটা বহুভুজ হ'ব পাৰে তিনিটা বাহু থকা এই চিত্ৰটোক আমি ত্ৰিভুজ বুলি কওঁ আৰু এই ত্ৰিভুজটো এটা বহুভুজ হ'ব পাৰে আৰু ইয়াৰ তিনিটা বাহু থকা কাৰণে এইটো ত্ৰিভুজ বুলি কয় একেদৰে যদি চাৰিটা বাহু আগুৰা বন্ধ চিত্ৰ হয় তেতিয়া এইটো চতুৰ্ভুজ বুলি ক'ব যদি পাঁচটা বাহুৱে আগুৰা বন্ধ চিত্ৰ হয় তেতিয়া এই চিত্ৰটোক আমাৰ পঞ্চভুজ বুলি কোৱা হয় একেদৰে বাহুৰ সংখ্যা ছয় হ'লে ছয় বাহুৰ সংখ্যা হ'লে ইয়াক ষড়ভুজ সাত হ'লে সপ্তভুজ এনেদৰে আমি বহুভুজৰ প্ৰতিটো বহুভুজৰ প্ৰকাৰৰ নামাকৰণ কৰিব পাৰোঁ আৰু যদি আমাৰ কোনো এটা বহুভুজৰ বাহুৰ সংখ্যা এন নাম্বাৰ হয় মানে অসংখ্য বাহুৰ সংখ্যা হয় তেতিয়া এই বহুভুজটোক আমি এন বহুভুজ এন ভুজ বুলি আখ্যা কৰোঁ অৰ্থাৎ ইয়াৰ বাহুৰ সংখ্যা এন আছে এই এন সংখ্যাটোৰ সলনি আমি এন আখৰটোৰ সলনি আমি ইয়াত বিভিন্ন ধৰণৰ সংখ্যা দিব পাৰোঁ যদি ইয়াত বিশ হয় তেতিয়াহ'লে বিশ ভুজ এনেদৰে আমি বহুভুজ নামাকৰণ কৰিম যদি এশটা ধৰি ল'লোঁ এশটা বাহুৱে আগুৰা এটা বহুভুজ তেতিয়া এই ভুজটোৰ নাম হ'ব এশ ভুজ এনেদৰে আমি নামাকৰণ কৰিব পাৰোঁ ইয়াৰ উপৰি বহুভুজৰ বহুভুজ এটাৰ আমি প্ৰতিটো অংশৰ কিছুমান বিশেষ নাম আছে ধৰি লোৱা হ'ল আমি যিকোনো এটা বহুভুজ ল'লোঁ এই বহুভুজটোৰ যিকোনো দুটা বাহু ইয়াৰ এই প্ৰতিটো ৰেখাখণ্ডক একোটা বাহু বুলি কোৱা হয় ইয়াত পাঁচটা ৰেখাখণ্ডৰে এই বহুভুজটো তৈয়াৰ হৈছে গতিকে ইয়াত যিটো ৰেখাখণ্ড আছে প্ৰতিটো ৰেখাখণ্ডক একোটা আমি বহুভুজৰ বাহু বুলি কোৱা হ'ব আৰু দুটা বাহুৰ যিটো সংযোগ বিন্দু এটা পোৱা যায় এই প্ৰতিটো বিন্দুকে একোটা আমি শীৰ্ষবিন্দু বুলি কওঁ আৰু এই শীৰ্ষবিন্দুবিলাকক আমি ইংৰাজী এলফাবেটৰ কেপিটেল লেটাৰবিলাকেৰে ইয়াৰ নামাকৰণ কৰোঁ এই চিত্ৰটোৰ আমি নামাকৰণ এনেদৰে কৰিব পাৰোঁ এ বি চি ডি ই এতিয়া এ বি চি ডি ই প্ৰতিটো একোটা একোটা শীৰ্ষবিন্দু হ'ব গতিকে ইয়াত পঞ্চভুজৰ ক্ষেত্ৰত শীৰ্ষবিন্দু আমাৰ পাঁচটা শীৰ্ষবিন্দু পোৱা যাব আৰু প্ৰতিটো শীৰ্ষবিন্দুতে একোটা কোণ উৎপন্ন হয় আৰু এই কোণবিলাকক বহুভুজৰ ভিতৰফালে থকা এই কোণবিলাকক কোৱা হয় অন্তঃকোণ একেদৰে আমি বহুভুজৰ কোনো এটা ছাইড যদি আমি কোনো এটা দিশত বঢ়াই দিওঁ ইয়াৰ বাহিৰৰ ফালে এবিধ কোণ উৎপন্ন হয় আৰু এই কোণবিলাকক কোৱা হয় বহিকোণ এটা বহুভুজত
जिमानटा बाहु थाके हिमानटा बहिकोण उत्पन्न हब पारे। एई बाहुटो बढ़ाई दिले इयात एटा बहिकोण उत्पन्न हब। एई बाहुटो आमी इटु दिखत बढ़ाई दिले इयात एटा बहुकोण बहिकोण उत्पन्न होइसे। आरो इयात एटा एकेदरे आमी एनेदरे पाँचटा बहिकोण उत्पन्न करिब पारिम पंचभुजर क्षेत्रत। बहुभुज एटार शीर्षबिंदुत लग लागि थका एजोर बाहुक এই বহুভুজটো এ বি সি ডি ই নামৰ এই বহুভুজটোৰ যিকোনো এটা শীৰ্ষবিন্দুত লাগি থকা বা সংযোগ হৈ থকা এজোৰ বাহু আমি সন্নিহিত বাহু নামেৰে নামাকৰণ কৰোঁ। তোমালোকে এই প্ৰতিটো অংশৰ নাম মনত ৰাখিব লাগিব। পিছত যেতিয়া আমি এক্সাৰচাইজবিলাক কৰিম তেতিয়া এই সন্নিহিত বাহু বা অন্তকোণ বহিকোণ এইবিলাক নামাকৰণেৰে আমি চিনাক্ত কৰা হ'ব প্ৰতিটো অংশক। সন্নিহিত বাহু ইয়াৰ পৰা আমি এক্সাম্পল ল'ব পাৰোঁ। সন্নিহিত বাহুৰ জোৰ ধৰি ল'লোঁ এ শীৰ্ষবিন্দুত লগ লাগি থকা বাহু দুটা এ বি আৰু এ ই। গতিকে এ বি আৰু এ ই এজোৰ সন্নিহিত বাহু। একেদৰে বহুভুজ এটাত আমি কোণবিলাকৰ ক্ষেত্ৰতো কিছুমান সন্নিহিত কোণ নামেৰে আমি নামাকৰণ কৰিব পাৰোঁ। আৰু সেইটো হ'ব যদি বহুভুজ এটাৰ যিকোনো বহুভুজ আমি একেদৰে আগৰ বহুভুজটোকে ধৰিব পাৰোঁ। ইয়াত যদি কোনো এটা কোণত এই দুয়োটা কোণ মাজত যদি এটা বাহু সংযোগ হৈ থাকে অৰ্থাৎ দুটা কোণ যদি এটা বাহুৱে সংযোগ কৰি ৰাখে তেতিয়া আমি এই কোণ দুটাক এটা সন্নিহিত কোণৰ জোৰ বুলি কোৱা হ'ব। এই কোণ এজোৰক সন্নিহিত কোণ বুলি কোৱা হয়। উদাহৰণস্বৰূপে আমি ইয়াতে এংগুল বি আৰু এংগুল চি এজোৰ সন্নিহিত কোণ হ'ব। আৰু সন্নিহিত যদি দুটা কোণ সন্নিহিত নহয় তেতিয়া সেই কোণ দুটাক আমি বিপৰীত কোণ নামেৰে জানো বা বিপৰীত কোণ বুলি কোৱা হয়। বিপৰীত কোণ কোণবিলাক হ'ব যদি কোণ দুটা সন্নিহিত হৈ নাথাকে তেতিয়া বিপৰীত কোণ বুলি ক'ব। এই চিত্ৰটোত চালে গম পাবা বি চিৰ লগত সন্নিহিত হৈ আছে, চি ডিৰ লগত সন্নিহিত হৈ আছে, ডি ইৰ লগত সন্নিহিত হৈ আছে আৰু ই কোণটো এ কোণৰ লগত সন্নিহিত হৈ আছে। এতিয়া সন্নিহিত কোণবিলাক নহয় বিৰ লগত ডি কোণ সন্নিহিত নহয়, এৰ লগত চি কোণ সন্নিহিত নহয় আৰু বিৰ লগত ই কোণ সন্নিহিত নহয়। গতিকে বিপৰীত কোণৰ জোৰ যদি আমি চিনাক্ত কৰিব লাগে তেতিয়া বি কোণৰ লগত হ'ব ডি কোণ। একেদৰে ওপৰ চিত্ৰটোত আমাৰ ডি কোণৰ বিপৰীত কোণ হ'ব এ কোণ। এনেদৰে আমি যদি সন্নিহিত নোহোৱা কোণ দুটা দেখো সিহঁতক বিপৰীত কোণ বুলি আমি জানিব লাগিব। আৰু এই বিপৰীত কোণবিলাক এই বহুভুজৰ চিত্ৰটোত আমি এ কোণৰ বিপৰীত চি কোণ, বি কোণৰ বিপৰীত ই কোণ, এফ কোণৰ বিপৰীত ডি কোণ। গতিকে ইয়াত আমাৰ কি হয় যদি আমি দুটা বিপৰীত কোণ সংযোগ কৰি দিওঁ, দুটা বিপৰীত কোণ সংযোগ কৰা এটা ৰেখাক আমাৰ কৰ্ণ বুলি কোৱা হয়। গতিকে ইয়াত ছয়টা বাহু আছে আৰু ছয়টা বাহুৰ ক্ষেত্ৰত আমি এনেদৰে কৰ্ণ আঁকিব পাৰোঁ। অৰ্থাৎ কি হয় যে বিপৰীত কোণ সংযোগ কৰি ৰখা ৰেখাবিলাকক কৰ্ণ বুলি কয়। বিপৰীত কোণ সংযোগী
ৰেখাবোৰক কৰ্ণ বোলে। গতিকে আমি বহুভুজৰ আৰু এবিধ অংশৰ নাম গম পালোঁ যে বিপৰীত কোণ সংযোগ কৰি ৰখা ৰেখাবোৰক কি বুলি কোৱা হয়, কৰ্ণ বুলি কোৱা হয়। এই সৰহবস্তুত আমাৰ এ চি, বি ই, চি এফ, এ ই এই আটাইকেইটা একোটা একোটা কৰ্ণ হিচাপে আমি পালোঁ। এতিয়ালৈ আমি বহুভুজৰ পৰিচয় বা বহুভুজ এটা কাক বোলে, কোনবিলাকক বহুভুজ বুলি কোৱা হয় ইয়াৰ বিষয়ে গম পালোঁ আৰু প্ৰতিটো বহুভুজৰ প্ৰতিটো অংশৰ বিষয়ে গম পালোঁ। এতিয়া আমি কেইটামান বহুভুজৰ জানিবলগীয়া ধৰ্মৰ বিষয়ে আমি আলোচনা কৰিম। অন্তকোণ আৰু বহিকোণৰ ধৰ্ম। এটা যিকোনো বহুভুজৰ অন্তকোণবিলাক আমি যদি যিকোনো বহুভুজ এটাৰ অন্তকোণকেইটাৰ যোগফল উলিয়াওঁ, তেতিয়া প্ৰতিটো বহুভুজৰ ক্ষেত্ৰতে আমি বেলেগ বেলেগ অন্তকোণৰ সমষ্টি পাওঁ। উদাহৰণস্বৰূপে আমি ত্ৰিভুজটো লৈছোঁ। আমি আগৰ পৰাই জানো যে ত্ৰিভুজৰ ভিতৰৰ বা অন্তকোণ তিনিটা যোগ কৰিলে সদায় 180 ডিগ্ৰী পোৱা যায়। এতিয়া আমি আনবিলাক বহুভুজৰ ক্ষেত্ৰত পঞ্চভুজ, চতুৰ্ভুজ, পঞ্চভুজ, হৰভুজ বা এন ভুজ এইবিলাকৰ বহুভুজৰ অন্তকোণবিলাকৰ সমষ্টিও বেলেগ বেলেগ হ'ব। তাৰ কাৰণে এটা বৰ ধুনীয়া ফৰ্মুলা আছে যিটো আমি টুৱাইচ এন মাইনাছ ফ'ৰ সমকোণ বুলি লিখা হয়। অৰ্থাৎ ইয়াত এই এন আখৰটোৱে ইয়াত থকা বাহুৰ সংখ্যা বুজাই আছে। আমি যদি বহুভুজ এটাৰ বাহুৰ সংখ্যা জানিব পাৰোঁ, তেতিয়া এই ফৰ্মুলাটো ব্যৱহাৰ কৰি আমি বহুভুজ এটাৰ অন্তকোণৰ সমষ্টি নিৰ্ণয় কৰিব পাৰোঁ। এই ফৰ্মুলাটো ইয়াত যে সমকোণ বুলি দিয়া আছে, সমকোণৰ অৰ্থ হ'ল 90 ডিগ্ৰী। অৰ্থাৎ আমি ফৰ্মুলাটো যদি ছিম্প্লিফিকেশ্যন কৰোঁ, টুৱাইচ এন মাইনাছ ফ'ৰ ইনটু 90 ডিগ্ৰী এনেদৰে আমি লিখিব পাৰিম। এই ফৰ্মুলাটোৰ পৰা আমি 2 কমন ল'লে টুৱাইচ এন মাইনাছ 2 ইনটু 90 ডিগ্ৰী বা আমি লিখিব পাৰোঁ এই 2টো 90ৰ লগত পূৰণ কৰি এন মাইনাছ 2 ইনটু 180 ডিগ্ৰী। অৰ্থাৎ আমাৰ আল্টিমেট এই ফৰ্মুলাটো ব্যৱহাৰ কৰিব পাৰোঁ। এই ফৰ্মুলাটো ব্যৱহাৰ কৰি আমি যিকোনো বহুভুজৰ যদি বাহুৰ সংখ্যা জনা থাকে, তেতিয়া ইয়াৰ অন্তকোণৰ সমষ্টি আমি নিৰ্ণয় কৰিব পাৰিম। উদাহৰণস্বৰূপে পঞ্চভুজৰ এনৰ সংখ্যা হ'ব 5। চ' আমি ইয়াত ফৰ্মুলাটোত যদি এনৰ মান পাতি দিওঁ, তেতিয়া আমাৰ কিমান ডিগ্ৰী ওলাব চোৱা যাওক। 5 - 2 ইনটু 180 ডিগ্ৰী, 3 ইনটু 180 ডিগ্ৰী, আৰু এইখিনি পূৰণ কৰাৰ পিছত আমি পাম 540 ডিগ্ৰী। এনেদৰে আমি বাকী যিকোনো বহুভুজৰ ক্ষেত্ৰত আমি অন্তকোণৰ সমষ্টি নিৰ্ণয় কৰিব পাৰিম। একেদৰে আমি বহিকোণৰ বিষয়ে শিকি আহিছিলোঁ। বহিকোণৰ ক্ষেত্ৰত কিন্তু সকলোবিলাক বহুভুজৰ ক্ষেত্ৰত বহিকোণ ছেম হয়। কেনেদৰে হয় সেইটো মই বুজাই দিছোঁ। এটা যিকোনো আমি বহুভুজ ইয়াতে অংকন কৰিছোঁ, ইয়াৰ বহুভুজ আমাৰ এনেদৰে 4টা, এই বহুভুজটোৰ বহিকোণ আমি 4টা পাম, আৰু প্ৰত্যেকবিলাক বহুভুজৰ বহিকোণকেইটাৰ যোগফল সদায় 360 হয়। অৰ্থাৎ বহিকোণৰ সমষ্টি 360 ডিগ্ৰী। ইয়াত এইটো এটা আমাৰ ইম্পৰ্টেণ্ট। অৰ্থাৎ আমাৰ যিকোনো বহুভুজৰ ক্ষেত্ৰত ইয়াৰ আটাইবোৰ বহিকোণৰ সমষ্টি
360 डिग्री এই ধর্মটো আমি মনত ৰাখিব লাগিব আৰু অন্তকোণৰ ক্ষেত্ৰত আমি এই ফৰ্মুলাটো ব্যৱহাৰ কৰি বেলেগ বেলেগ বহুভুজৰ ক্ষেত্ৰত আমি অন্তকোণবিলাক উলিয়াব পাৰিম।